দ্রুত সংবাদৰ হৈতে ষ্টুডিঅত মই বাপৰি নগদ মোষ্ট ৱান্টেড ড্ৰাগছ মাফিয়াল আৰক্ষী গুলিচালনা আৰক্ষী জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰোঁতে ভৰিত গুলিবিদ্ধ সোমবাৰে ব্ৰাউন সুগাৰ সহ আৰক্ষী গ্ৰেপ্তাৰ কৰিছে হেকমতৰ উন্নত চিকিৎসাৰ বাবে নিশাই গুৱাহাটী জি এম চি এইচলৈ প্ৰেৰণ কৰা হয় গুলিবিদ্ধ হেকমতৰ নগৰ বিভিন্ন স্থানত ড্ৰাগছ সৰবৰাহ কৰি আছিল হেকমত আলীয়ে আৰক্ষীৰ মূৰৰ কামোৰণি হৈ পৰিছিল ড্ৰাগছ মাফিয়া হেকমত আলী সোমবাৰে বিয়লি নগাঁও আৰক্ষী জালত পৰিছিল ড্ৰাগছ মাফিয়া হেকমত আলী গ্ৰেপ্তাৰ কৰাৰ পিছতে নিশা পলায়নৰ চেষ্টা চলাইছিল হেকমতে বিয়লি গ্ৰেপ্তাৰ হৈ নিশালৈ পলায়নৰ চেষ্টা কৰোঁতে গুলিয়াইছিল হেকমত আলী হেকমতৰ সৈতে আৰু বহু লোক জড়িত আছে ড্ৰাগছ সৰবৰাহত হেকমতৰ নেতৃত্বত নগাঁৱৰ বিভিন্ন স্থানত প্ৰচলন কৰিছিল ড্ৰাগছ উত্তৰ কাশীৰ সুৰংগত 41 জন শ্ৰমিক আবদ্ধ হৈ থকাৰ 10 দিন পাৰ হ'ল প্ৰথমবাৰলৈ সুৰংগৰ ভিতৰত আবদ্ধ হৈ থকা শ্ৰমিকৰ ভিডিঅ' সংগ্ৰহ অভিযানকাৰী দলৰ সুৰংগৰ ভিতৰত সুস্থ অৱস্থাত আছে আটাইকেইজন শ্ৰমিকৰ ভিডিঅ' সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে উদ্ধাৰকাৰী দল উদ্ধাৰকাৰী দলে সংগ্ৰহ কৰা ভিডিঅ'ত শ্ৰমিককেইজনক সুস্থ অৱস্থাত দেখা গৈছে শ্ৰমিকসকলৰ সৈতে যোগাযোগৰ বাবে দুটা চাৰ্জাৰসহ এটা ৱাকি টকি পঠোৱা হৈছে ৱাকি টকিৰ জৰিয়তে শ্ৰমিকসকলৰ প্ৰতি মুহূৰ্তৰ খবৰ লৈ আছে উদ্ধাৰকাৰী দলে উদ্ধাৰকাৰী দলে সোমবাৰে প্ৰথমবাৰৰ বাবে আবদ্ধ শ্ৰমিকলৈ খিচিৰি আৰু পানী প্ৰেৰণ কৰিছে সুৰংগত প্ৰায় 57 মিটাৰ দৈৰ্ঘ্যৰ 6 ইঞ্চিৰ লাইফলাইন পাইপেৰে খাদ্য যোগান ধৰা হৈছে প্ৰথম অৱস্থাত এডাল সৰু পাইপেৰে শুকান খাদ্য যোগান ধৰা হৈছে আবদ্ধ শ্ৰমিকৰ উদ্ধাৰ কাৰ্য ব্যৱহাৰ কৰা হৈছে ৰবট উদ্ধাৰস্থলীলৈ ডি আৰ ডি অ'ই প্ৰেৰণ কৰিছে দুটা ৰবট অত্যাধুনিক ভাৰ্টিকেল ড্ৰিলিং মেচিন অনা হৈছে আজিৰ ভিতৰতে 41 গৰাকী শ্ৰমিকক উদ্ধাৰৰ সম্ভাৱনা আছে যদিও কিছু সময় পূৰ্বে জানিব পৰা নকৰি আৰু হয়তো 4-5 দিন লাগিব অত্যাধুনিক ৰবটৰ সহায়ত উদ্ধাৰ অভিযান চলাই থকা হৈছে কিন্তু ৰবটকেইটাও বিফল হৈছে উদ্ধাৰকাৰী দলে প্ৰকাশ কৰিছে এই কথা বিগত 10 দিন ধৰি চিল্কিয়াৰা সুৰংগত আবদ্ধ হৈ আছে 41 গৰাকী শ্ৰমিক 20 কিলো আৰু 50 কিলো ওজনৰ দুটা ৰবট প্ৰেৰণ কৰিছে উত্তৰ কাশীলৈ মনিৰ খানে হত্যা কৰিছিল নে নাই অঞ্জু দৰ্জী গ্ৰেপ্তাৰৰ পিছতে মনিৰ খানক মহানগৰ আৰক্ষী আৰু চি আই ডিয়ে মাৰাথন জেৰা চলাইছে কিন্তু এই পৰ্যন্ত মনিৰ খানে কোনো কথা স্বীকাৰ নাই কৰা সোমবাৰে দিছপুৰ আৰক্ষী চি আই ডি আৰু ফৰেনচিকৰ দলে পূৰ্বাছা এপাৰ্টমেণ্টৰ ফ্লেটলৈ যায় ইফালে পূৰ্বাছা এপাৰ্টমেণ্টত ফৰেনচিক আৰু দিছপুৰ আৰক্ষীৰ তদন্ত সোমবাৰে পূৰ্বাছা এপাৰ্টমেণ্টৰ বিভিন্ন স্থানৰ পৰা ফিংগাৰ প্ৰিণ্ট সংগ্ৰহ কৰা হৈছে আজি আদালতত হাজিৰ কৰা হ'ব মনিৰ খানক মনিৰ খানক ৰক্ষণাবেক্ষণ দিছিল বিধায়ক মনিৰ খানৰ খুৰাকৰ জীয়েকক বিয়া পাতিছিল এগৰাকী বিধায়কে দিছপুৰৰ এই বিধায়কজনৰ ছত্ৰছায়াতে গুৱাহাটীতে আত্মগোপন কৰি আছিল অৱশেষত দেওবাৰে নিশা মনিৰ খানে আত্মসমৰ্পণ কৰে সোমবাৰে আৰক্ষীক গ্ৰেপ্তাৰ কৰে ধেমাজিৰ ডাবল মাৰ্ডাৰ কাণ্ডৰ হত্যাকাৰী বন্দনা কলিতাৰ জামিন খাৰিজ হোৱাৰ সম্ভাৱনা আছে বন্দনাৰ জামিনৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ে কাষ চাপিব মহানগৰ আৰক্ষী কামৰূপ সত্ৰ আদালতত গোচৰটো ভুল ব্যাখ্যা হোৱাৰ দাবী মহানগৰ আৰক্ষীয়ে জামিনৰ বিৰোধিতাৰে উচ্চতম ন্যায়ালয়ত দাখিল কৰিব আবেদন আদালতত গোচৰটো ভুল ব্যাখ্যা হোৱাৰ দাবী কৰিছে হত্যাকাৰী বন্দনাৰ লগতে দুই সহযোগী অৰূপ ডেকা আৰু ধনটি দাসেও লাভ কৰিছে জামিন অৰূপ ডেকাই জামিন লাভ কৰাৰ পিছতে বন্দনা আৰু ধনটিয়ে জামিন লাভ কৰিছে স্বামী অমৰজ্যোতি দে আৰু শাহু শংকৰী দেক হত্যা কৰি মৃতদেহৰ টুকুৰা মেঘালয় জংঘলত পেলাইছিল 84 দিনত অভিযোগনামা দাখিল কৰিছিল গোচৰটো অভিযোগনামা দাখিলৰ 20 দিনৰ পিছতে ফৰেনচিক প্ৰতিবেদনো লাভ কৰিছিল আৰক্ষীয়ে মেঘালয় উদ্ধাৰ হোৱা মৃতদেহৰ অৱশিষ্ট অংশৰ ডি এন এ ৰিপৰ্ট লাভ কৰিছিল আৰক্ষীয়ে ডি এন এ ৰিপৰ্টত স্পষ্ট হৈছিল দুয়োটা মৃতদেহ অমৰজ্যোতি আৰু শংকৰদেৱ বুলি বৈষম্যৰ বলি হ'ল ৰিয়ান পৰাগ অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে 5খনীয়া টি টুৱেণ্টি শৃংখলাত ভাৰতীয় দলত স্থান নাপালে ৰিয়ান পৰাগে এইবাৰ ভাৰতীয় দলত ৰিয়ানে স্থান পাব বুলি ব্যাপক চৰ্চা হৈছে কিন্তু সেই মুহূৰ্তত বঞ্চিত হ'ল অসমৰ অলৰাউণ্ডাৰ ক্ৰিকেটাৰ ৰিয়ান পৰাগ ক্ৰিকেটাৰ ৰিয়ান পৰাগে টি টুৱেণ্টি দলত স্থান নোপোৱাক লৈ ৰাজ্যজুৰি প্ৰতিক্ৰিয়া বি চি চি আইক অসমৰ প্ৰতিনিধি থকাৰ পিছতো ৰিয়ান পৰাগে স্থান নোপোৱাক লৈ ক্ষুব্ধ অসম ক্ৰিকেট সন্থাইও এই ক্ষেত্ৰত পদক্ষেপ লোৱাৰ আয়োজন আছিল প্ৰতিভা থকা স্বত্তেও দলত স্থান নাপালে ৰিয়ান পৰাগে বিপৰীতে ভাৰতীয় দলত স্থান লাভ কৰা কেইবাজনো খেলুৱৈৰ প্ৰদৰ্শন হতাশজনক কিন্তু হতাশজনক প্ৰদৰ্শন কৰাৰ পিছতো দলত স্থান লাভ কৰিলে শিৱম দুবে মুস্তাক আলী প্ৰতিযোগিতাত ৰিয়ানে কৰিছিল 7টা অৰ্ধশতক বিপৰীতে শিৱম দুবে এটাও অৰ্ধশতক কৰিব পৰা নাছিল টি টুৱেণ্টি দলৰ নেতৃত্বত আছে এইবাৰ সূৰ্য কুমাৰ যাদৱ দলত আছে ঋতুৰাজ গাইকোৱাৰ যশস্বী জয়ছৱাল তিলক বাৰ্মা ৰিংকু সিং জিতেশ শৰ্মা ৱাশিংটন সুন্দৰ অক্ষৰ পেটেল শিৱম দুবে ৰবি বিষ্ণই অশ্বদীপ সিং ভৱেশ খান মুকেশ কুমাৰ প্ৰসিদ্ধ কৃষ্ণ ঈশান কিষাণ এই দলত অন্তৰ্ভুক্ত হৈছে কেন্দ্ৰীয় পঞ্জাৱ নেশ্যনেল বেংকত অগ্নিকাণ্ড বেংকটো খিৰিকীৰে ধোঁৱা প্ৰত্যক্ষ কৰে স্থানীয় ৰাইজে বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত জুইৰ সূত্ৰপাতৰ সন্দেহ অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপন সোমবাৰে নিশা পঞ্জাৱ নেশ্যনেল বেংকৰ খিৰিকীৰে ধোঁৱা ওলোৱা প্ৰত্যক্ষ কৰে একাংশ লোকে লগে লগে খবৰ দিয়ে অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলীত দুখনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ বাহন উপস্থিত হৈ জুই নিৰ্বাপন কৰে বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত হয় আজিৰে পৰা মৰিগাঁও 3-দিনীয়াকৈ আছুৰ অষ্টাদশ অধিৱেশন আছুৰ প্ৰায় 10 সহস্ৰাধিক প্ৰতিনিধিয়ে ল'ব অংশ অধিৱেশনৰ পূৰ্বে লোৱা কেইবাটাও সিদ্ধান্ত কাৰ্যকৰী কৰাৰ লগতে বাংলাদেশৰে প্ৰত্যাপন চুক্তিৰ দাবীত ল'ব প্ৰস্তাৱ
আজিৰ অধিবেশনক কেন্দ্ৰ কৰি উখলমাখল পৰিৱেশ মৰিগাঁৱত ইতিমধ্যে অধিবেশনত অংশগ্ৰহণ কৰিবলৈ উপস্থিত হৈছে আজিৰ প্ৰায় 10 সহস্ৰাধিক প্ৰতিনিধি প্ৰথম দিনাৰ বিভিন্ন কাৰ্যসূচীৰ পিছতে দ্বিতীয় দিনাৰ সাংস্কৃতিক শোভাযাত্ৰাত প্ৰায় লক্ষাধিক লোকে অংশগ্ৰহণ কৰিব ইজৰাইল হামাছৰ যুদ্ধৰ মাজতে এবাৰ ইয়েমেনৰ হুথিক বিদ্ৰোহী হাইজেক কৰিলে আমেৰিকা জাপানী জাহাজ বন্দী কৰিলে জাহাজত থকা 25 জন প্ৰিয় সদস্য হলিউডৰ চিনেমাৰ কাইডাৰে শিহৰণকাৰী দৃশ্য শ্বেয়াৰ কৰিছে ইয়েমেনৰ হুথি বিদ্ৰোহী আমেৰিকা জাপানৰ জাহাজ জব্দ কৰাৰ দৃশ্য প্ৰকাশ কৰিছে হুথি বিদ্ৰোহীয়ে সন্ত্ৰাসবাদী সংগঠনটোৱে লোহিত সাগৰত জব্দ কৰিছে ইজৰাইললৈ যোৱা মালবাহী জাহাজখন লোহিত সাগৰেদি অহা ইজৰাইলী জাহাজৰ ওপৰতো চকু ৰাখিছে হুথি বিদ্ৰোহীয়ে গাজাৰ বিৰুদ্ধে আক্ৰমণ বন্ধ নোহোৱালৈকে ইজৰাইলৰ বিৰুদ্ধে চলাব অভিযান হুথি বিদ্ৰোহীয়ে সামৰিক অভিযান চলোৱাৰ হুংকাৰ ইজৰাইলৰ বিৰুদ্ধে ইতিমধ্যে লোহিত সাগৰত আৰম্ভ হৈছে অভিযান ইজৰাইলী মালিকানাধীন সকলো জাহাজ অপহৰণ কৰাৰ হুংকাৰ হুথি বিদ্ৰোহীয়ে হুথি বিদ্ৰোহীয়ে হেলিকপ্টাৰৰ সহায়ত অপহৰণ কৰিছিল জাহাজ মাছ সাগৰত হেলিকপ্টাৰৰ পৰা জঁপিয়াই প্ৰৱেশ কৰে জাহাজখন প্ৰিয় সদস্যসকলক পণবন্দী কৰিছে ইতিমধ্যে হুথি বিদ্ৰোহীয়ে জাহাজখনত পেলেষ্টাইন আৰু ইয়েমেনৰ পতাকা উত্তোলন কৰে বিদ্ৰোহীয়ে ইজৰাইলে কাণ্ডক ইৰাণৰ সন্ত্ৰাসবাদৰ কাৰ্য বুলি অভিহিত কৰিছে জাহাজখনৰ ব্ৰিটিছৰ মালিকানাধীন আৰু জাপানৰ দ্বাৰা পৰিচালিত মালবাহী জাহাজ আন্তঃৰাষ্ট্ৰীয় সামুদ্ৰিক নিৰাপত্তাৰ প্ৰতি ইৰাণৰ পৰা ভাবুকিৰ অভিযোগ জাহাজ অপহৰণ কৰাটো বিশ্বৰ বাবে এক অতি ভয়াৱহ কাণ্ড তেলেংগানাত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বিশাল ৰোড শ্ব নিৰ্বাচনী ইস্তাহাৰ মুকলি কৰাৰ পিছতে অমিত শ্বাহৰ ৰোড শ্বৰে শক্তি প্ৰদৰ্শন কৰিলে গেৰুৱা বাহিনীয়ে তেলেংগানাত বিজেপিয়ে দিছে 25টা প্ৰতিশ্ৰুতি মহানগৰীৰ নাৰেঙ্গীত ভয়ংকৰ পথ দুৰ্ঘটনা নিশা টেংকাৰৰ চেপাত মৃত্যু হৈছে এজন লোকৰ দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰে চালক হেণ্ডিমেনে এতিয়াও মৃত লোকজনৰ পৰিচয় উদ্ধাৰ হোৱা নাই নুনমাটি আৰক্ষী উপস্থিত হৈ টেংকাৰখন জব্দ কৰিছে গোৱালপাৰা জিলাত অব্যাহত আছে হাতী মানুহৰ সংঘাত মাথিয়াৰ গুণিয়াল গুৰিত হাতী এফালৰ পৰা ভাঙিলে ঘৰ দুৱাৰ এটা নিশাতে 8টা পৰিয়ালৰ 11টাকৈ বাসগৃহ ভাঙি থান বান কৰিলে হাতীৰ জাকে নিশা হঠাতে গাঁওখনত প্ৰৱেশ কৰা হাতীৰ জাকটোৱে তাণ্ডৱ চলায় সমাগত ৰাস মহোৎসৱ মঙলদৈ দিঘিৰ পাৰত 69 সংখ্যক ৰাস উৎসৱত উদযাপন প্ৰস্তুতি তুংগত উঠিছে এইবাৰ মঙলদৈ দিঘিৰ পাৰত মহাৰাস প্ৰদৰ্শন কৰা হ'ব এমাহ আগৰ পৰাই স্থানীয় শতাধিক শিল্পীয়ে আখৰা চলাইছে শিৱসাগৰৰ জয়সাগৰ সাংস্কৃতিক কেন্দ্ৰৰ বিদ্যুগত ৰাস মহোৎসৱ 26 আৰু 27 নৱেম্বৰত পৰাগ চলিহা খেলপথাৰত ৰাস মহোৎসৱৰ আয়োজন শতাধিক কিশোৰ কিশোৰী তথা যুৱতীয়ে নিজেও কৰিছে ৰাসৰ আখৰা ৰাস মহোৎসৱক লৈ উখল মাখল পৰিৱেশে বিৰাজ কৰিছে কাজিৰঙাৰ পাহাৰৰ জনাঞ্চলত বনৰীয়া গুণামহৰ বিচৰণ বনৰীয়া মহৰ বিচৰণত আতংকৰ সৃষ্টি হৈছে নিজৰ ঢলপুৱাতে হুকমা আৰু কাজিৰঙা বিলত হাজিৰ হৈ মহটো ঘৰচীয়া মহৰ মাজতে বিচৰণ কৰি থাকে গুণামহটো 26 নৱেম্বৰৰ পৰা 8 ডিচেম্বৰলৈ 13 দিনীয়াকৈ অনুষ্ঠিত হ'ব ৰাস মহোৎসৱ নলবাৰী হৰি মন্দিৰৰ ৰাস মহোৎসৱত মৃন্ময় মূৰ্তিৰ লগতে জীৱন্ত ৰাস আৰু ভাওনাৰ প্ৰদৰ্শন কৰা হ'ব 90তম ৰাস মহোৎসৱৰ সৈতে সংগতি ৰাখি অনুষ্ঠিত হ'ব পুতলা নাচ গ্ৰন্থমেলাকে ধৰি বিভিন্ন অনুষ্ঠান অসমৰ শিল্পসমূহৰ ভিতৰত মুখা শিল্পৰ এক উল্লেখযোগ্য অৱদান আছে মুখা নিৰ্মাণেৰে সমাদৃত হৈছে কলিয়াবৰৰ পুৰা ভিটিৰ যিটো মানে হাজৰিকা অকল বাঁহ খেৰ মাটিৰে নহয় পুৰণি হেলমেট ডাঠ কাগজৰ টুকুৰাৰে নিৰ্মাণ কৰিছে বিভিন্ন ধৰণৰ মুখা লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত যুযুধান শাসক বিৰোধী কাজিৰঙা সমষ্টিৰ লোভত পৰা কংগ্ৰেছে তীব্ৰ বাক্যবান মন্ত্ৰী পীয়ুষ হাজৰিকাৰ বি টি আৰ কাৰ্বি আংলং একাংশৰ বাবে এতিয়া জাৰ্চি গাই সত্ৰী সাক্ষাৰ ৰাণা গোস্বামী নগৰৰ বাজাৰত চাঞ্চল্যকৰ ঘটনা বিষপান কৰি আত্মহত্যা দুই শিক্ষাৰ্থীৰ মৃত্যু হৈছে নৱম শ্ৰেণীৰ ছাত্ৰী আৰু এজন কলেজীয়া ছাত্ৰ দুয়োৰে মাজত আছিল প্ৰেমৰ সম্পৰ্ক সোমবাৰে নিশা যুৱকজনৰ ঘৰত বিষপান কৰিছিল দুয়ো চিকিৎসালয়লৈ নিয়াৰ পথত দুয়োৰে মৃত্যু শিৱসাগৰ বাণিজ্যিক মহাবিদ্যালয়ৰ চৌহদত নাহৰ ফুটুকীৰ সন্ত্ৰাস চি চি কেমেৰাত বন্দী হৈছে নাহৰ ফুটুকীৰ মুক্ত বিচৰণ নাহৰ ফুটুকীৰ আক্ৰমণত এজন ব্যক্তি আহত হৈছে নাহৰ ফুটুকীৰ আক্ৰমণত আহত হৈছে অপূৰ্ব গগৈ গগৈ নামৰ এজন লোক কোকৰাঝাৰৰ বিধানসভাৰ অধ্যক্ষ বিশ্বজিত কুমাৰী লোকসভা নিৰ্বাচন আহি আছে এতিয়া ৰাজনীতিৰ খেতি কৰাৰ সময় বিধানসভাৰ অধ্যক্ষ হিচাপে কথা কোৱা কথা আছে এই মন্তব্য অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিত কুমাৰী টিম ইণ্ডিয়াৰ ড্ৰেছিং ৰুমত সোমাল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিশ্বকাপৰ ফাইনেলত পৰাজয়ৰ পিছত ড্ৰেছিং ৰুমলৈ গৈ ভাৰতৰ খেলুৱৈসকলক সাহস দিছে প্ৰধানমন্ত্ৰী প্ৰধানমন্ত্ৰী কাৰ্যালয়ে প্ৰকাশ কৰিছে ড্ৰেছিং ৰুমলৈ যোৱা ভিডিঅ' এজন বিধায়কৰ কুলখালীয়ে খোৱাৰ বাবে 10 দিনে গ্ৰেপ্তাৰ হোৱা নাছিল মনিৰ খান এই বিস্ফোৰক অভিযোগ অৰ্জু দৰ্জীৰ পৰিয়ালৰ ধনবল তথা বিধায়কৰ সম্বন্ধীয় হোৱাৰ বাবে যাতে বাছি যাব নোৱাৰে আৰক্ষী আৰু মুখ্যমন্ত্ৰীক অনুৰোধ কৰিলে অৰ্জু পৰিয়ালে জাইত সক্ৰিয় নাৰী সৰবৰাহকাৰী চক্ৰ ওমানত 5 লাখ টকা দেৱস্থানৰ 2 সন্তানৰ মাতৃক বিক্ৰী কৰিছিল ওমানত ওমানত আবদ্ধ মহিলাগৰাকীক উদ্ধাৰ কৰিছে সাংসদ বদৰ উদ্দিন আজমলে ওমানত চৰম নিৰ্যাতনৰ বলি হৈছিল হোজাই দেৱস্থানৰ এই মহিলাগৰাকীয়ে সাধু চক্ৰ হোজাই বিভিন্ন প্ৰান্তৰ যুৱতী মহিলাসকলক প্ৰলোভন দি ওমানলৈ লৈ যায় 1 লাখ টকাৰ বিনিময়ত বিক্ৰী কৰি দিয়া হয় অসমৰ মহিলা আৰু যুৱতীক এতিয়াও অসমৰ বহু যুৱতী আৰু মহিলা তাত আবদ্ধ হৈ আছে ছ'চিয়েল মিডিয়াত ভিডিঅ' দেখি উদ্ধাৰ কৰিছে আজমলে
লোকসভা নির্বাচনের দিন চলো চাপি আছে বৃদ্ধি পাইছে রাজনৈতিক তৎপরতা সাংসদ গৌরব গগৈ যোরহাটের পর প্রতিদ্বন্দ্বিতা করাক চলিছে চর্চা তার মাজতে যোরহাটত বিজেপি আর এআইডিএফ কঠোর সমালোচনা গৌরব গগৈ ধর্মীয় রাজনীতি উৎখাত করবলে বদ্ধপরিকর কংগ্রেস মাজত মাত্র আর কেইটামান দিন হাজুর বরম বৈত অনুষ্ঠিত হবলগিয়া ৰাস মহোৎসৱৰ বাবে প্রস্তুতি চলছে মৃন্ময় মূর্তি নির্মাণত ব্যস্ত হয়ে পড়েছে বীরেন চন্দ্র দাস নামৰ শিক্ষকগৰাকী দুপুর নিশালৈকে ব্যস্ত হয়ে আছে শিক্ষকগৰাকী কৃষকৰ পথাৰত এতিয়া খুৰপোকৰ উপদ্ৰৱ ওদালগুৰিৰ বহু ঠাইত পথাৰত খুৰপোকৰ উপদ্ৰৱে চিন্তিত কৰি তুলিছে সকলোকে ধান পকিবলৈ আৰম্ভ কৰিছে আৰু তেনে সময়তে খুৰপোকে আক্ৰমণ কৰিছে খুৰপোকৰ উপদ্ৰৱত ঝাৰগাঁৱত কৃষকে কেঁচা ধান কাটিবলগীয়া হৈছে লোকসভা নিৰ্বাচনলৈ কেইটামান মাহ বাকী আছে মাত্ৰ আৰু প্ৰাৰ্থিত্ব বিচাৰি বৰঝাৰ বিমানবন্দৰ পালেহি এজন সমাজকৰ্মী সমাজকৰ্মী ডক্টৰ গৌতম শৰ্মাই দিল্লীত দাবী কৰিলে প্ৰাৰ্থিত্ব কৰিমগঞ্জ লোকসভা সমষ্টিৰ বাবে প্ৰাৰ্থিত্বৰ দাবী তুলিলে গৌতম শৰ্মাই কাছাৰৰ ইৰংমাৰাত উদ্ধাৰ হৈছিল এজন যুৱকৰ মৃতদেহ বিজয়া দশমীৰ দিনা উদ্ধাৰ হোৱা মৃতদেহটো সমৰজিৎ পালৰ আছিল দুই বন্ধুৰ সৈতে ওলাই যোৱাৰ পিছতে মৃতদেহ উদ্ধাৰ হৈছিল কিন্তু দুই বন্ধুক আজিলৈকে আৰক্ষীয়ে কৰায়ত্ব কৰাটো দূৰৰে কথা সোধা পোছাৰ বাবেও মতা নাই সোমবারে জামুগুড়িহাট আরক্ষীয়ে 9 কেজি গাঞ্জা জব্দ করেছে দীঘলি চাপরির পর গাঞ্জা সহ আটক করেছে আব্দুল শাহিদ নামের একটা গাঞ্জা ব্যাপারী দীর্ঘদিনে আব্দুল শাহিদে চলাই আছিল গাঞ্জা দেহা নিমরিয়া আর কোনাপুরের কমলা বাগানত হ্রাস পাইছে কমলার উৎপাদন বহু সংখ্যক কমলার বাগানত অসীম রোগে দেখা দিয়াত হ্রাস পাইছে উৎপাদন বান্দরের উপদ্রবের ফলতো বাগিচাসমূহত কমলার উৎপাদন হ্রাস হওয়ার অভিযোগ রাজ্য প্রান্তে প্রান্তে উদযাপন করা হয়েছে জগদ্ধাত্রী পূজা রঙিয়ার কণিহাত অনুষ্ঠিত করা হয়েছে জগদ্ধাত্রী পূজা 91 সংখ্যক কণিহা আঞ্চলিক শ্রী শ্রী জগদ্ধাত্রী পূজাস্থলীত ভক্ত সমাগম মা জগদ্ধাত্রী দেবীর আশীষ লোকের ওলাই আছে ভক্ত প্রাণ রাইজ সোমবারের পর তিনদিনাক অনুষ্ঠিত হয়েছে স্বাস্থ্য সেবা উৎসব 2 স্বাস্থ্যখণ্ডৰ আন্তঃগাঁথনি উন্নীতকৰণ গুণগত মান সম্পন্ন স্বাস্থ্য সেৱা প্ৰদানৰ লক্ষ্য টিংখাঙৰ ৰাজগড় সামূহিক স্বাস্থ্য কেন্দ্ৰ পৰ্যবেক্ষণ ডিব্ৰুগড় আৰক্ষী অধীক্ষক শ্বেতাংগ মিশ্ৰ প্ৰহাৰ এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয় ব্যতিক্ৰমী পদক্ষেপ প্ৰহাৰ গছপাৰাৰ জ্ঞানপীঠ জাতীয় বিদ্যালয় আৰম্ভ কৰিছে কৃষি কৰ্ম বিদ্যালয়খনৰ শিক্ষকসকলে ছাত্ৰ ছাত্ৰীৰ সহযোগত কৃষি কাৰ্য কৰিছে জাতীয় বিদ্যালয়ৰ প্ৰচেষ্টা শলাগ লৈছে সকলোৱে হাজোৰ হাদালা গোপাল মন্দিৰত উদযাপন কৰা হৈছে গো পূজা মহোৎসৱ হাদালা গো পূজা মহোৎসৱে এইবেলি ৰূপালী জয়ন্তী বৰ্ষ অতিক্ৰম কৰিছে পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা এই গো পূজাত প্ৰতিদিনাই ভক্তসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে শোণিতপুৰৰ ৰঙাপাৰাত চলিছে খুৰপোকৰ তাণ্ডৱ পকা ধাননি পথাৰত খুৰপোকৰ উপদ্ৰৱত চিন্তিত হৈ পৰিছে কৃষক ৰাইজ খুৰপোকে ঠোকে ঠোকে চিঙিছে সোণোৱালী ধান ৰঙাপাৰাৰ বিভিন্ন ঠাইৰ শ শ বিঘা ধাননি পথাৰত খুৰপোকে উপদ্ৰৱ চলাইছে জলসিঞ্চন মন্ত্ৰী অশোক সিনহালৰ ঘোষণা অহাৰ প্ৰতিপন্ন 1 লাখ হেক্টৰ বিঘা কৃষিভূমিত জলসিঞ্চনৰ ব্যৱস্থা জলসিঞ্চন আইন সংশোধন কৰা সকলো ফুটোকাৰখানত পৰিণত হৈছে মন্ত্ৰী সিনহালে 2021 চনতে ঘোষণা কৰিছিল কিন্তু আজিলৈকে কাৰ্যকৰী নহ'ল ঘোষণাৰ কথাসমূহ কর্মচারী পিস্তাসকলে 1.5 কোটি টাকা হেরালে গহপুরের এগারী ব্যবসায়ী দিগন্ত বরমুদয় নামের ব্যবসায়ীজনের 1.5 কোটি টাকা আত্মসাত করেছে দুগী যুবতী প্রতিষ্ঠানখনের কর্মচারী হিসাবে আছে মুন্মি বরা আর পিঙ্কি বরা দুইকে গ্রেপ্তার করে কারাগারে প্রেরণ করা হয়েছে মরাণ নিশা মালবাহী রেলর খুন্দাত এজন কিশোরের মৃত্যু হয়েছে মরাণ কলেজ রোডর কাষত থাকা রেল আলির কাষত উদ্ধার হয়েছে কিশোরজনের মৃতদেহ রঙা রঙের শার্ট পরিধান করে থাকা 14 বছরের কিশোরজনক চিনাক্ত করা হওয়া নাই আরক্ষী কিশোরজনের মৃতদেহ উদ্ধার করেছে হরলমুখ আরক্ষী থানার উপপরিদর্শক মাজিদুল ইসলামলে আরক্ষী আয়ুক্ত পুরস্কার বক্সো একটর অধীনত রুজু হওয়া কেইবাটাও গোচর সফল তদন্ত করেছে সুচারুরূপে গোচর সমাধান করার বাবে আরক্ষী আয়ুক্ত দিগন্ত বরায় 5,000 টাকা পুরস্কার ঘোষণা করেছে গোয়ালপাড়া ধূপধুরাত বন বিভাগের উচ্ছেদ অভিযান চাহ বাগান তামোল আর রবর বাগানত উচ্ছেদ প্রশাসনের একাংশ লোকে অবৈধভাবে দখল করেছিল বনাঞ্চলের ভূমি দেওখিলা আঠিয়াবাড়ি সংরক্ষিত বনাঞ্চলত উচ্ছেদ প্রায় 35 হেক্টর ভূমি বন বিভাগে বেদখলমুক্ত করব দেশি বিদেশি পর্যটকৰ বাবে কাজিৰঙাত মুকলি হৈছে কাজিৰঙাৰ হাট একাংশ উদ্যমী মহিলাৰ উদ্যোগত মুকলি কৰা হয় এই কাজিৰঙাৰ হাট নপৰা গাঁৱৰ উদ্যোগী মহিলা পৰি গগৈ নেতৃত্বত মুকলি কৰা হৈছে বজাৰখন বিপণীখনত সাজপাৰৰ লগতে থাকিব থলুৱা বাদ্যযন্ত্ৰ গ্ৰন্থ আদি হাউলীত 15 দিনীয়া কাৰ্যক্ৰমণিকাৰে ৰাস মহোৎসৱৰ আয়োজন কৰা হৈছে মিচিং সাহিত্য সভাৰ সভাপতি হৰি নাৰায়ণ পেগুৱে মুকলি কৰিব উদ্বোধনী অনুষ্ঠান উপস্থিত থাকিব মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োকে ধৰি বহুকেইগৰাকী আগন্তুক লোকসভা নিৰ্বাচনক লৈ তৎপৰ অগপ ৰকিবুল হুছেইনৰ দুৰ্গ চামগুৰিত অগপৰ সাংগঠনিক তৎপৰতা লাওখোৱা আঞ্চলিক পঞ্চায়তৰ সভাপতি আবু বক্কৰ ছিদ্দিকক অগপৰ চামগুৰি বিধান পৰিষদৰ সভাপতি নিযুক্ত অগপৰ জিলা সভাপতি মণিমাধৱ মহন্তৰ উপস্থিতিত তৎপৰতা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকে উপভোগ কৰিলে ৰোমাঞ্চকৰ দৃশ্য বুঢ়াপাহাৰ বনাঞ্চলৰ মৰি দীপলু নদীত বনৰজালৈ চোঁচা বনৰীয়া মহৰ আগে আগে বনৰজা পিছে পিছে মহৰ নৈত সাঁতুৰি প্ৰাণ বচোৱাৰ চেষ্টা পাখৰ
যোৰহাট লোকসভা সমষ্টিত সাংগঠনিক ভেটি শক্তিশালী কৰাত লাগিছে সাংসদ গৌৰৱ গগৈ অসমত এ আই ইউ ডি এফে বিজেপিক গোপনে সহায় কৰি আছে যোৰহাটত এই মন্তব্য কৰিছে গৌৰৱ গগৈ এ আই ইউ ডি এফক বিজেপিৰ অদৃশ্য শক্তি আখ্যা গৌৰৱৰ মহানগৰীৰ লালমাটিত ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠানত সাহায্য পুঁজি বিতৰণ অনুষ্ঠান বন ধন যোজনাৰ অধীনত হিতাধিকাৰী গোটসমূহক সাহায্য বিতৰণ শিক্ষামন্ত্ৰী ৰমেশ বেগুৰ বনগাঁৱত বসবাস কৰা মহিলাসকলে বিভিন্ন সামগ্ৰী নিৰ্মাণ কৰিবলৈ প্ৰদান কৰিছে সাহায্য অৰুণাচলৰ টাৱাঙত অনুষ্ঠিত হৈছে কাৰ ৰেলী এই কাৰ ৰেলীৰ আয়োজন কৰে এন চি চিয়ে কাৰ ৰেলীত উদ্বোধন কৰে সেনাৰ ৰাজপুত ৰেজিমেণ্টৰ কমাণ্ডাৰ আৰু টাৱাঙৰ এ ডি চি ইয়াৰ পূৰ্বে এন চি চি মেজৰ জেনেৰেল গগনদীপে সেনা যুদ্ধৰ শ্বহীদসকলক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে মহাৰাষ্ট্ৰত পুণেত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা এখন তীব্ৰবেগী টেম্পোৱে মহতিয়াই নিয়া সাতজনকৈ লোকক মহাৰাষ্ট্ৰৰ অংগাৰা চহৰত এই দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত সাতজনকৈ লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আগন্তুক মকৰ সংক্ৰান্তিত উদ্বোধন কৰা হ'ব অযোধ্যাৰ ৰাম মন্দিৰ বহু প্ৰতীক্ষিত ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠানলৈ যাত্ৰা কৰিছে বহুসংখ্যক ভক্তই হোজাই লংকাৰ পৰা পদব্ৰজে অযোধ্যালৈ ৰাওনা ৰাম ভক্তৰ এটা দল সোমবাৰে জাগ্ৰতত উপস্থিত হয় দলটো পশ্চিম কাৰ্বিআংলং জিলাত বনৰীয়া হাতীৰ আতংক জিলাখনৰ বিভিন্ন প্ৰান্তত নিশা হলে ওলাই আহে জাকে জাকে বনৰীয়া হাতী হাৱাইপুৰ অঞ্চলত হাতীৰ এটা জাকে সন্ত্ৰাসৰ সৃষ্টি কৰিছে নিশা পথাৰৰ পকা ধান খাই নষ্ট কৰিছে হাতীৰ জাকে 1971 চনৰ ভাৰত পাকিস্তান যুদ্ধৰ তিনি শ্বহীদক সশ্ৰদ্ধ কোঁৱৰ ভাৰত পাকিস্তান যুদ্ধ স্বাধীন হৈছিল তেতিয়া পূব পাকিস্তান তথা বৰ্তমানৰ বাংলাদেশ এই যুদ্ধত শ্বহীদ হৈছিল ভাৰতীয় সেনাৰ মেজৰ সুমন লাল গাৰ্ডছমেন দীননাথ যাদৱ আৰু ছাব ইন্সপেক্টৰ ভৰত সিং গুৰু 1971 চনত পাকিস্তানৰে যুদ্ধ কৰি স্বাধীন বাংলাদেশৰ জন্ম দিছিল ভাৰতে আৰু সেই সময়ত বাংলাদেশক পূব পাকিস্তান বুলি জনা গৈছিল কিন্তু 1971 চনৰ যুদ্ধৰ পিছত স্বাধীন বাংলাদেশৰ জন্ম হ'ল কৰিমগঞ্জ চহৰত প্ৰতি বছৰে তিনি ভাৰতীয় শ্বহীদৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰি ৰখা হৈছে বিস্কুট পুনৰ পৰা স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হ'ল মনিৰ খানক স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা সময়ত কেমেৰাৰ সন্মুখতে মুখ খুলিলে মনিৰ খানে মেডিকেল ৰিপৰ্ট ওলালে সকলো গম পাব মৰণজু দৰ্জী ভাষা নাই কৰা অসমত বিলাসী বাহনত উদ্ধাৰ হৈছে তিনিটাকৈ চুৰি গৰু সোমবাৰে পুৱতি নিশা এখন I-20 বাহনৰ পৰা উদ্ধাৰ কৰা হৈছে গৰুকেইটা বিশ্বনাথ চাৰিআলি অভিমুখে নি থকা অৱস্থাত চতিয়াত এই গৰু ভৰ্তি বাহন জব্দ হৈছে দুৰ্ঘটনাত পতিত হোৱা বাহন এৰি পলায়ন কৰিছে সৰবৰাহকাৰীয়ে মহানগৰীৰ খানাপাৰাৰ দলঙৰ সমীপত উদ্ধাৰ হৈছে এটা মৃতদেহ উদ্ধাৰ হোৱা মৃতদেহটোৰ আঘাতৰ চিন স্পষ্ট হৈ আছে মৃতদেহটো কোনোবাই হত্যা কৰি তাত পেলাই থৈ গৈছে বৰ্তমানলৈকে চিনাক্ত হোৱা নাই মৃতদেহটো হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ অসমত কংগ্ৰেছ দল ক্ৰমাৎ শক্তিশালী হৈছে গুৱাহাটী জিলা কংগ্ৰেছৰ নেতৃত্বৰ বাবে মহানগৰীতো আমি এতিয়া শক্তিশালী এই মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ৰাইজে হিমাচল প্ৰদেশত বিজেপিৰ শিপা উঘালি পেলাইছে বহু লোকৰ কংগ্ৰেছৰ যুদ্ধ ৰঙিয়াৰ 2 নং ধুৰীত চাৰিচকীয়া বাহনতো গৰু জব্দ হৈছে স্থানীয় ৰাইজৰ তৎপৰতাত চাৰিচকীয়া বাহন জব্দ কৰাৰ লগতে উদ্ধাৰ কৰা হৈছে গৰুকেইটা কেইগৰাকীমান মাছ ব্যৱসায়ীয়ে গৰুকেইটা আনিছে ৰাইজক দেখি ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে স্বাস্থ্যসেৱা উৎসৱ 2.0 বাহ্যিক মূল্যাংকনৰ ৰূপত মন্ত্ৰী অতুল বৰা বোকাখাত মহকুমা অসামৰিক চিকিৎসালয়ত উপস্থিত হৈছে মন্ত্ৰী অতুল বৰা চিকিৎসালয়খন পৰিদৰ্শন কৰি বুজ লয় সুবিধা অসুবিধাৰ বিষয়ে আন্তঃগাঁথনি আদিৰো বুজ লয় মন্ত্ৰী অতুল বৰাই উত্তৰ গুৱাহাটী অ পি ডিত পৰ্যবেক্ষণ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় পৰ্যবেক্ষক দলত উত্তৰ গুৱাহাটীৰ প্ৰথমখন তথা অতি পুৰণি বহি চিকিৎসা কেন্দ্ৰ জি এম চিৰ পি জি টি বিষয়া বিজয়া তেৰাংপি আৰু সহযোগী অভিযন্তা অনুৰাগ ঠাকুৰীয়া উপস্থিত থাকে ম্যানমাৰৰ পি ডি এফে বিগত দুটা সপ্তাহ ধৰি চলাই থকা আক্ৰমণত এখনৰ পিছত এখন চহৰ দখল সকলো স্থানৰ পৰা পলায়ন কৰিবলগীয়া হৈছে বাৰ্মিজ সেনা এই পৰ্যন্ত 2 নিযুত লোক বিপৰীত হৈছে ম্যানমাৰত সামৰিক যোদ্ধা চৰকাৰৰ বিৰুদ্ধে ম্যানমাৰত ভয়ংকৰ আক্ৰমণ বাগুৰ ইয়াদাছ টাউনত চলোৱা আক্ৰমণত নিহত হৈছে 40 জন বাৰ্মিজ সেনা পি ডি এফ আৰু মিত্ৰগোটে অধিকাৰ কৰিছে যোদ্ধা চৰকাৰৰ বহু কাৰ্যালয় ইখনৰ পিছত সিখন প্ৰদেশ বিদ্ৰোহী দখললৈ গৈছে কায়া প্ৰদেশৰ বিদ্ৰোহী হকী কে এন ডি এফৰ আক্ৰমণত বিধ্বস্ত বাৰ্মিজ সেনাৰ এখন যুঁজাৰু বিমান কে 8 ফাইটাৰ জেটখন কে এন ডি এফে গুলিয়াই বিধ্বস্ত কৰে বিমানখনৰ এজন পাইলট খান থান্ত মেও কাটক কৰিছে বিদ্ৰোহী সংগঠন কাৰিনী আৰ্মী পি ডি এফ আৰু কে এন ডি এফে ম্যানমাৰৰ চীন প্ৰদেশৰ পৰা মিজোৰামত প্ৰৱেশ কৰা বাৰ্মিজ সেনাৰ দলত গতাই দিলে ভাৰত চৰকাৰে বাৰ্মিজ সেনাৰ হাতত গতাই দিয়ে পলায়ন কৰে দলটোৱে 29 জন বাৰ্মিজ সেনা জোৱানক দেওবাৰে ভাৰত চৰকাৰে চমজাই দিয়ে ইয়াৰ পূৰ্বে বিগত সপ্তাহত 43 জন বাৰ্মিজ সেনাক প্ৰৱেশ কৰিছিল মিজোৰামত প্ৰথমটো গোটক গতাই দিছিল ভাৰত চৰকাৰে বাৰ্মিজ সেনাৰ এজন লেফটেনেণ্ট কৰ্ণেলকো গ্ৰেপ্তাৰ কৰিছে বিদ্ৰোহে চীনলৈ পলায়নৰ সময়তে গ্ৰেপ্তাৰ কৰিছে কৰ্ণেলজনক বাৰ্মিজ আৰ্মীৰ আহত সেনা জোৱানৰ খবৰ ল'লে যোদ্ধা চৰকাৰৰ মুৰব্বী মিন আং লাইনে ৰাজধানী নাও নাই পিডাও সামৰিক হাস্পাতালত চিকিৎসাধীন আহত জোৱানসকল বিদ্ৰোহী শক্তি আৰু পি ডি এফৰ যৌথ অভিযানত নিহত হৈছে শ শ বাৰ্মিজ সেনা আহত হৈছে হাজাৰ হাজাৰ জোৱান
2023 Rajiv Bhavanot Congress of Bihar Jugdan Karjyosuchi Congressor Jugdan Korile TMC Ahomor Logote Bibhinno Dolor Kibba Goraki Neta Korme Jugdan Onusthanot Duta Lokosabha Somosti Joy Nichito Boli Montobyo Korile Bhupen Borai 3 Decemberot Nam Ghoshona Koribo Jika Somosti Kumare Mahanagorit Palon Korile Biswa Smriti Divas Pod Durghotona Nihoto Sokolo Kori Proti Bosore Biswa Smriti Divas Palon Kori Hoise Ei Upolokkhe ISBT Pra Uliwa Hoise Surakkha Rally Onusthanot Uposthit Thake Poribohon Montri Porimol Shukla Because Monbor Nat Homohik Swastok and on a sit of whole swastok keva utsop, Rastio Grammy, Swastok Obizan Mission of Vituko on a sit of Jose A Swastok keva utsop, A Swastok keva utsop to don't go in a cock posted. Valpara Sohor Bompton Nodi Paro Sotuza Palo, Sotuza Poleke, Porepra, Bompotor, Paro Pilagise, also Stop Hoktor, Putta Devota Pronanzonai, Sotuza Palo. Nukor Hanimor eta bonoria hati pali mitote uthar hoise Hanimor Hingura noi parot uthar hoise pali tu oboito bali aru sandy gravel khanon kora sthanor somipot uthar hoise konmani hati pali tu mejo bortoman dol noy eta syndicate corporation kunarite montobbo korese gorokube gor kaptani bibhag mukhyamantri hatot rakhat loi kotu samalochona gor kaptani bibhag hatot rakhar pisote briddhi paise mukhyamantri sampoti poriman Kumbharpara Rajyot Arambho Hoise Swasthya Seva Utsav 2023 Nogar Burha Guhai Thaan Khanda Prathamik Swasthya Kendra Tu Palon Kore Chikitsa Kendra Tu Porjobekkhon Kore Guwahati Pra Joa Eta Dole Shiksha Bibhagor Jutiya Sampadok Pulok Patgirike Dhori Kebajon Byakti Uposthit Thake Hawara Nitay Panidihin Mondol BJP-r Bishal Janosabha Janosabhat Bhupen Borak Tula Dhona Mantri Piyush Hazarika Bhupen Bora Chaturtho Barer Babe Haribo Boli Montobyo Mantri Piyush Hazarika Sange Sange Ghuri Fura Bhupen Bora Ejon Dukhiya Manuh Boli Akha Dile Piyush Hazarika দেওবাৰে নিখা কাজিৰঙাৰ এক নং হিলবিত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় হাতী খেদিবলৈ অহা বনকৰ্মীৰ নুফুতিল গুলি ৰাষ্ট্ৰ বিদ্যানৰ পৰা উলাই অহা এটা হাতী উপদ্ৰৱ চলাইছে হাতী খেদিবলৈ পলমকৈ অহাৰ বাবে বনকৰ্মীক আবদ্ধ কৰি ৰাখে স্থানীয় ৰাইজে কাজিৰঙাৰ নাৰিকলত ভয়ংকৰ পথ দুৰ্ঘটনা কৰৈগুৰি দলঙৰ সমীপত দাস্তাৰ বাহন আৰু কেনাৰ বাহনৰ সংঘৰ্ষ এই দুৰ্ঘটনাত থিতত নিহত হৈছে সঞ্জীৱ ডেকা নামৰ এজন হিমাদ্ৰী হাজৰিকা নামৰ এগৰাকী মহিলা সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে সামগ্ৰী মধ্যপৰাত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা 127 নং ৰাষ্ট্ৰ ঘাইপথত নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত থকা দেৱালত খুন্দিয়ালে বাহন দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ নিচাজাতীয় টেবলেট থকা সন্দেহ প্ৰকাশ কৰা হৈছে আৰু এই বাহনখনত থকা তিনিজনকৈ লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু কে তদন্ত চলাই আছে ম্যানমাৰত বাৰ্মিজাৰ কবলৰ পৰা দখল কৰিলে এটা কাৰাগাৰ টিএনএলএ আৰু পিডিএফৰ আক্ৰমণত তছনছ হৈছে বাৰ্মিজাৰ্মি জুন্তা চৰকাৰ বৃহৎ অস্ত্ৰ ভণ্ডাৰো জব্দ কৰিছে টিএনএলএ আৰু পিডিএফৰ বিৰুদ্ধে গুৱাহাটীৰ গ্ৰেপ্তাৰ হৈছে কোষ্টাৰিকা ড্ৰাগছ আসক্ত যুৱক শিলঙৰ নিখোজ অজ্ঞাত যুৱকজনে কাৰাটে শিকাৰ নামত কৰিছিল প্ৰবঞ্চনা দীৰ্ঘদিন ধৰি গুৱাহাটীতে আছিল যুৱকজন কাৰাটে ক্লাবত জইন কৰাৰো নামতো চুৰি কৰিছিল ধৰ গ্ৰেপ্তাৰ হোৱা যুৱকজনৰ নাম হৈছে ক্ৰিষ্টিয়ান ক্ৰিছ পেনিছ ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ